নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিকেনিষ্ট লাৰ্ণিং চেনেলৰ বন্ধুসকল। আপোনালোকৰ যিহেতু ছাব ইন্সপেক্টৰ অফ পুলিচ অথবা এছ আই আপোনালোকৰ প্ৰিপেৰেশ্যন কৰি আছে, তো আপোনালোকৰ বাবে অতি সুবিধা হোৱাকৈ সহজভাৱে মই আপোনালোকৰ মাজলৈ প্ৰতিদিনে ছাব ইন্সপেক্টৰ অফ পুলিচ ৰিকুৱাৰমেণ্ট এক্সামিনেশ্যনৰ বাবে আপোনালোকৰ আৰক্ষী উপ পৰিদৰ্শক নিযুক্তি পৰীক্ষাৰ বাবে মই আপোনালোকৰ এম চি কিউ কুৱেশ্যনসমূহ যিমান পাৰি আপোনালোকৰ সৰ্বাধিক সম্ভাৱ্য বহু বিকল্পী প্ৰশ্নোত্তৰ সমৃদ্ধ এম চি কিউ কুৱেশ্যন এনচাৰসমূহ ডিছকাছ কৰিম। তাতে আপোনালোকৰ থাকিব, ইয়াতে দিয়া আছে লজিকেল ৰিজনিং, এপ্টিটিউড, কম্প্ৰেহেনচেশ্যন আৰু ইয়াতে আপোনালোকৰ অসমীয়াটো দিয়া আছে মানসিক সামৰ্থ্য আৰু দক্ষতা নিৰূপণ, ধাৰণা শক্তি, আৰু দ্বিতীয়ত দিয়া আছে মেটাৰ্ছ ৰিলেটিং টু হিষ্ট্ৰী এণ্ড কালচাৰ অফ আছাম এণ্ড ইণ্ডিয়া, অসম আৰু ভাৰত ইতিহাস আৰু সংস্কৃতিৰ বিষয়বস্তু, আৰু তিনি নম্বৰত দিয়া আছে আপোনালোকৰ জেনেৰেল নলেজ। তো আপোনালোকৰ জেনেৰেল নলেজৰ পিছত আপোনালোকৰ জেনেৰেল নলেজত আপোনালোকৰ সকলোবোৰ থাকিব, তো কাৰেণ্ট এফেয়াৰ্ছ থাকিব, তাতে আপোনালোকৰ কম্পিউটাৰ বেচিছৰ কুৱেশ্যনো থাকিব, তো আপোনালোকৰ বোথ ইয়াতে দিয়া আছে বোথ ইংলিছ এণ্ড আছামিজ মিডিয়াম, তো এইখন আপোনালোকৰ এজ পাৰ দি লেটেষ্ট চিলেবাছ অফ ষ্টেট লেভেল পুলিচ ৰিকুৱাৰমেণ্ট বোৰ্ডৰ আপোনালোকৰ লেটেষ্ট চিলেবাছৰ অনুসৰি এইখন কিতাপ উলিওৱা হৈছে, তো এইখন কিতাপৰ পৰা অনুকৰণ কৰি মই আপোনালোকৰ মাজলৈ প্ৰতিদিনে যিমান পাৰোঁ এক্সাম আপোনালোকৰ যিহেতু 24 এপ্ৰিলত অনুষ্ঠিত হ'ব বুলি দিয়া হৈছে, তো আপোনালোকৰ এই তাৰিখলৈকে মই সম্পূৰ্ণ কৰাম বুলি আপোনালোকক কথা দিছোঁ। তো আপোনালোকে যদিহে কোনোবাই এই ধৰ ছাব ইন্সপেক্টৰ প্ৰিপেৰেশ্যন কৰিছে, তো আপোনালোকে এই ছেশ্যনটি আপোনালোকে ইমানেই শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ বন্ধুবৰ্গও এই ছেশ্যনটি সম্পূৰ্ণৰূপে লাভান্বিত হয় আৰু আপোনালোকো লাভান্বিত হয়। তো আজি ডিছকাছ কৰিছোঁ, মনডে চাই যাব, ফাৰ্ষ্ট হেডিংটো দিয়া আছে লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড, মানসিক সামৰ্থ্য আৰু দক্ষতা নিৰূপণ। তো মাল্টিপল চইচ কুৱেশ্যনছ আমি ডিছকাছ কৰিম, তো এক্সাৰচাইজ নাম্বাৰ 1টো আজি ডিছকাছ কৰিছোঁ, তো আপোনালোকৰ প্ৰতিদিনে এই ধৰণৰ এক্সাৰচাইজ বা অনুশীলনসমূহ পাই থাকিব বুলি মই কথা দিছোঁ। তো ইয়াতে দিয়া আছে প্ৰথমটো, ফাইন আউট দি কাৰেক্ট এল্টাৰনেটিভ হৈছে ৰিপ্লেচেছ ছাইন ইন ইচ কুৱেশ্যন। তো আপোনালোকৰ ইংলিছ মিডিয়ামৰ সকলে ইংলিছ মিডিয়ামত আপোনালোকে পঢ়িব পাৰে আৰু অসমীয়া মিডিয়ামত মই অসমীয়া মিডিয়াম, মই আপোনালোকক দুয়োটা লেংগুৱেজতে ক'ম। তো তলত প্ৰতিটো প্ৰশ্নৰ 4টাকৈ বিকল্প দি আছে, মানে আপোনালোকৰ 4টাকৈ বিকল্প মানে আপোনালোকক তাতে 4টা অপশ্যন দি আছে, তাতে শুদ্ধ বিকল্পটো বা শুদ্ধ উত্তৰটো ৰাইট চিন দিব লাগে, বা আপোনালোকৰ যিহেতু এক্সামত OMR বেষ্ট হ'ব আপোনালোকে তাতে চাৰ্কল কৰিব লাগে। তো ফাৰ্ষ্ট কুৱেশ্যনত ডিছকাছ কৰিছোঁ, চাই যাব আই, ইয়াতে আইটো হৈছে মায়'পিয়া, মায়'পিয়াৰ লগত ৰিলেটেড কৰিছে, তো টিট বা দাঁত দাঁত কাৰ লগত ৰিলেটেড কৰিব, চকু যদি মায়'পিয়াৰ লগত চকুৰ মায়'পিয়া চকুত আপোনালোকৰ মায়'পিয়া ৰোগ দেখা পাব, তো দাঁতত কি ৰোগ দেখা পাব এইটো আপোনালোকৰ দিলে ইয়াতে ৰাইট এনচাৰটো বহাব লাগিছে। তো ৰাইট এনচাৰ আপোনালোকৰ হ'ব অপশ্যন নাম্বাৰকেইটা ভালদৰে চাই ল'ব, প্ৰথমটো দি আছে পাইৰিয়া, আৰু বিটো কণ্ট্ৰেক্ট কেটাৰেক্ট, আৰু চিটো দি আছে ট্ৰেকোমা, আৰু ডিটো এজোমা। তো আপোনালোকৰ আই যদি মায়'পিয়া হয় টিত তেন্তে আপোনালোকৰ পাইৰিয়া হ'ব, অপশ্যন নাম্বাৰ এ হ'ব ৰাইট এনচাৰ। তো নেক্সটটো চাব কুৱেশ্যন নাম্বাৰ 2টো, ডগ ডগ আপোনালোকৰ যদি ইয়াতে অসমীয়াত কৈ দিছোঁ মই ইংলিছতো ক'ম, ডগ যদি বাৰ্ক হয় তো গড কি হ'ব, তো কুকুৰ যদি ভুক ভুক কৰে তেন্তে ছাগলীয়ে কি কৰিব, ইয়াতে আপোনালোকৰ অপশ্যনকেইটা দিয়া আছে, এটো দিয়া আছে ব্লেট বা ভে ভে, আৰু বিটো দিয়া আছে হাউল, হাওৰণি, আতাহ, আৰু চিত দিয়া আছে গ্ৰাউণ্ড, আৰু ইয়াতে দিয়া আছে অসমীয়াত ঘুট ঘুটনি, আৰু দি দিয়া আছে ব্ৰে হেক হেকনি। তো কুকুৰে যদি ভুক ভুকায় তেন্তে ছাগলীয়ে ইয়াতে অপশ্যন নাম্বাৰ এ হ'ব ৰাইট এনচাৰ, ব্লেট বা ভে ভে কৰে। তো নেক্সট দিয়া আছে অক্সিজেন বাৰ্ণ, তো অক্সিজেনে ৰিলেট কৰে বাৰ্ণৰ লগত বা জ্বলে, অক্সিজেনে জ্বলাত সহায় কৰে বা সেনেকৈ দিয়া আছে অক্সিজেন বাৰ্ণ, আৰু কাৰ্বন ডাইঅক্সাইড, ইয়াতে কাৰ্বন ডাইঅক্সাইডে কি কৰিব বা কিহৰ লগত ৰিলেটেড কৰিব ইয়াতে প্ৰশ্নবোধক সুধিছে। তো অক্সিজেনে যদি
জ্বলাত সহায় কৰিছে, তো কাৰ্বন ডাই অক্সাইডে কিহত কৰিছে, তো এত দিয়াছে আইচলেট বা পৃথক কৰা, আৰু বিত দিয়াছে ফ'ম বা ফেন উঠাত কাৰ্বন ডাই অক্সাইডে সহায় কৰে, আৰু চিত দিয়াছে এক্সটিন গৈছ জুই নুমুৱাই, বা ডিত দিয়াছে এক্সপ্ল'ড বা বিস্ফোৰিত হোৱাত সহায় কৰে। তো অক্সিজেনে জ্বলাত সহায় কৰে, তেন্তে কাৰ্বন ডাই অক্সাইডে এক্সটিন গৈছত সহায় কৰে বা জুই নুমুৱাত সহায় কৰে। নিশ্চয় আপোনালোকে দেখা পায় বিল্ডিংসমূহত বা হস্পিটেলসমূহত আপোনালোকৰ কাৰ্বন ডাই অক্সাইডৰ এক্সটিং গৈছসমূহ ৰাখি থোৱা হয়, আপোনালোকৰ লাল ৰঙা কালাৰৰ দিয়া থাকে। তো আপোনালোকে তাতে মন কৰিলে দেখা পাব CO2 লিখা থাকে, বা কাৰ্বন ডাই অক্সাইড সেইটো চিম্বল, বা এইটো কাৰ্বন ডাই অক্সাইডৰ সংকেত CO2, মনত ৰাখিব। তো নেক্সটটো চাব কোবলাৰটো লেডাৰৰ লগত বা মুচি চামৰাৰ লগত ৰিলেট কৰে, তেনে কাৰ্পেণ্টাৰ মিস্ত্ৰী কিহৰ লগত ৰিলেট কৰিব, মুচি যদি চামৰাৰ লগত ৰিলেট কৰে তেন্তে মিস্ত্ৰী কিহৰ লগত, তো এ দি আছে ফাৰ্নিচাৰ, বিটো উড বা কাঠ, আৰু চি দি আছে হামাৰ বা হাতুৰি, আৰু ডিটো চেয়াৰ। তো মুচি যদি চামৰাৰ লগত ৰিলেট কৰে তেন্তে মিস্ত্ৰী কিহৰ লগত ৰিলেট কৰিব, তো ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি কাঠ, অপশ্যন নম্বৰ বি কাঠ বা উড, মনত ৰাখিব। নেক্সটটো দি আছে কুৱেশ্যন নম্বৰ 5, ইনফ্লুৱেঞ্জা ৰিলেটেড কৰে ভাইৰাছৰ লগত, তেন্তে আপোনালোকৰ টাইফয়েড কিহৰ লগত ৰিলেট কৰিব, তো অপশ্যনসমূহ ভালদৰে চাব, মই ডাইৰেক্ট এনচাৰসমূহ দি যাবলৈ চেষ্টা কৰিম। তো ইনফ্লুৱেঞ্জা হ'ব আপোনালোকৰ ভাইৰাছ ৰিলেট কৰে, তো টাইফয়েড কি হ'ব আপোনালোকৰ, আপোনালোকৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 5টো ডি, ভেক্টেৰিয়া ৰিলেট কৰিব, টাইফয়েড ভেক্টেৰিয়া। তো নেক্সট কুৱেশ্যন নম্বৰ 6টো চাব, মুছলিমছ মস্কিউ, মুছলিম যদি মছজিদ হয় তেন্তে শিখ নহয় শিখ বা শিখসমূহে কি ৰিলেট কৰিব, তো সেইটো হ'ব আপোনালোকৰ 6 নম্বৰটো ৰাইট এনচাৰ গুৰুদ্বাৰ, এইটো হ'ব ৰাইট এনচাৰ অপশ্যন নম্বৰ ডি। তো নেক্সট যদি আছে কুৱেশ্যন নম্বৰ 7, কাৰ যদি গেৰেজ হয় তেন্তে কাৰ যদি গেৰেজ হয় তেন্তে এৰোপ্লেন কি হ'ব, তো কাৰ গাড়ী যদি গেৰেজ হয় এৰোপ্লেন কি হ'ব, তাতে আপোনালোকৰ কি হ'ব ৰাইট এনচাৰ অপশ্যন নম্বৰ 7টো, অপশ্যন নম্বৰ 7টো হ'ব, অপশ্যন নম্বৰ 7টোৰ ৰাইট এনচাৰ হ'ব অপশ্যন চি, কুৱেশ্যন নম্বৰ 7টোৰ ৰাইট এনচাৰ অপশ্যন চি হেংঘৰ হ'ব বা বিমান ৰখা ঠাই। নেক্সট চাব কুৱেশ্যন নম্বৰ 8টো চাব, মেট্ৰিচাইট মাদাৰ হয় বা মাতৃবধি যদি মা হয় তেন্তে হমিচাইট নৰহত্যা কি হ'ব, তো আপোনালোকৰ ৰাইট এনচাৰ হ'ব হিউমেন নৰ বা মানুহ। তো নেক্সটটো দিয়া আছে কাউণ্ট্ৰি যদি প্ৰেচিডেণ্ট হয় ষ্টেট কি হ'ব, তো দেশ যদি হয় ৰিলেটেড কৰে ৰাষ্ট্ৰপতিৰ লগত তেন্তে ৰাজ্য কি হ'ব, ৰাজ্যপাল বা গভৰ্ণৰ লগত ৰিলেটেড কৰিব, অপশ্যন নম্বৰ এ হ'ব ৰাইট এনচাৰ। তো 10 নম্বৰ চাব, কেট যদি ফেলাইন হয় বা মেকুৰী যদি মেকুৰীৰ নিচিনা হয় তেন্তে হৰ্চ ঘোঁৰা কি হ'ব, ঘোঁৰা সমদ্ৰী হ'ব, হৰ্চ যদি ইকুইন হ'ব। নেক্সটটো চাব, প্ৰফেচাৰ যদি লেকচাৰ হয় ডক্টৰ কি হ'ব, তো আপোনালোকৰ ৰাইট এনচাৰ হ'ব প্ৰফেচাৰ যদি লেকচাৰ হয় তেন্তে ডক্টৰ হ'ব মেডিচাইন বা ঔষধ। তো নেক্সটটো চাব, গ্লুক'জ যদি কাৰ্বহাইড্ৰেট হয় তেন্তে চয়াবিন কি হ'ব, তো গ্লুক'জ যদি কাৰ্বহাইড্ৰেট হয় তেন্তে গ্লুক'জৰ লগত ৰিলেট কৰে কাৰ্বহাইড্ৰেট, তো চয়াবিনৰ লগত কি হ'ব প্ৰটিন, অপশ্যন নম্বৰ এ হ'ব ৰাইট এনচাৰ, তো মনত ৰাখি যাব। তো 13টো দি আছে আৰ্ট ৰিলেটেড কৰে ছানৰ লগত, তো মুনটো কাৰ লগত ৰিলেট কৰিব, তো আৰ্ট যদি ছানৰ লগত ৰিলেট কৰে তেন্তে মুন হ'ব আপোনালোকৰ ৰাইট এনচাৰ অপশ্যন নম্বৰ 13টোৰ, আকৌ মুনে আৰ্টৰ লগত ৰিলেট কৰিব। পৃথিৱী যদি সূৰ্যৰ লগত ৰিলেট কৰে তেন্তে চন্দ্ৰ পৃথিৱীৰ লগত ৰিলেট কৰিব। নেক্সট চাব কুৱেশ্যন নম্বৰ 14, বাৰ্ড যদি উইং হয় ফিচ কি হ'ব, যদি চৰাই পাখি হয় মাছ তেন্তে কি হ'ব ফান বা ফিন, তো বাৰ্ড যদি উইং হয় ফিচ ফিন হ'ব, বা চৰাই পাখি হ'লে মাছৰ ফান হ'ব, নিশ্চয় দেখা পাইছে আপোনালোকে মাছৰ পিছফালে আপোনালোকৰ ফান দেখা পায়, বা চৰাই আপোনালোকৰ পাখিৰ দ্বাৰা উৰিব পাৰে আৰু মাছে
ফিনৰ দ্বাৰা বা ফানৰ দ্বাৰা সাঁতুৰিব পাৰে। তো নেক্সট কুৱেশ্যন অথবা এই ছেশ্যনটিৰ লাষ্ট কুৱেশ্যন হয়, 15টা কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ এই ছেশ্যনটিত, আৰু নেক্সট ভিডিঅ'ত আপোনালোকে পাৰ্ট ওৱানকৈ পাই যাব বা আপোনালোকে এক্সাৰচাইজ নাম্বাৰ 1-2 পাই যাব। তো চেলছ যদি টিছু হয় তেন্তে এটমছ কি হ'ব, তো কুক যদি কলা হয় পৰমাণু তেন্তে অণু হ'ব, এইটো মলিকুলছ। তো বন্ধুসকল আজি ছেশ্যনটি ইমানেই আছিলে কুৱেশ্যন, যদিহে ভাল পাইছে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে যিমান পাৰে, আৰু আপোনালোকৰ যদি কোনোবা ভাইটি ভণ্টি বা আপোনালোকৰ বন্ধুবৰ্গই যদি SI প্ৰিপেৰেশ্যন কৰি আছে তেন্তে এই ছেশ্যনটি আপোনালোকে নিশ্চয় তেওঁলোকলৈ প্ৰভাইড কৰি দিব, যাতে তেওঁলোকেও এই কুৱেশ্যনকেইটাৰ পৰা বহুতো উপকৃত হ'ব পাৰে বা আপোনালোকৰ চেম্পলসমূহ গম পাইছে যে কেনেধৰণৰ ৰিলেটেডৰ কুৱেশ্যন দেখা পাব আপোনালোকে এক্সামত। তো ইয়াৰে ভিতৰত আপোনালোকে এই ধৰণৰ কিছুমান কুৱেশ্যনসমূহ দেখা পাব বুলি মই আশা কৰিছোঁ, আৰু এই ধৰণৰ যদি কুৱেশ্যন দেখা পায় তেন্তে নিশ্চয় আপোনালোকে কৰিব পাৰিব। তো আজিলৈ আহোঁ, নেক্সট ভিডিঅ'লৈ অকণমান ধন্যবাদ।